শ্ৰদ্ধেয় ছাৰ, আপুনি শিকাই থৈ যোৱা ধাতু, বিভক্তি, প্ৰাতিপদিকেৰে জীৱনৰ শব্দবোৰ এতিয়ালৈকে গঢ়ি গঢ়ি লিখিছোঁ। অণু আৰু পৰমাণুৰ পাৰ্থক্য কিম্বা নিউটনীয় সূত্ৰ এতিয়াও পাহৰা নাই। পৃথিৱীৰ দেশে মহাদেশে অলেখ যুঁজক প্ৰণালী এৰি থৈ উপসাগৰৰ পাৰত থিয় দি আপুনি সৰুতেই শিকোৱা ভূগোলৰ সংজ্ঞা মৰ্মে মৰ্মে উপলব্ধি কৰিছিলোঁ। বেবিলনীয় সভ্যতাৰ পৰা ৱৰ্ডছৱৰ্থৰ ডেফ'ডিলছ ফুললৈকে আপুনি দিলে আমাক দৃষ্টিভংগীৰ সৌন্দৰ্য। আপোনাৰ সৰলতাৰ প্ৰেৰণাৰে বাৰে বাৰে সমাধান কৰিছোঁ জীৱনৰ কঠিন ত্ৰিকোণমিতি, বিষম বাহু ত্ৰিভুজৰ অলিখিত উপপাদ্যৰ প্ৰত্যাহ্বান। আজি চিতাৰ জুইৰ পোহৰত আকৌ সংস্কৃতৰ পাঠদান। ন জায়তে ম্ৰিয়তে বা কদাচিন নায়ম ভূত্বা ভবিতা বা ন ভূয়ঃ অজো নিত্যঃ শাশ্বত ইয়ম পুরাণ ন হন্যতে হন্যমানে শরীরে। আপনার আত্মার পোহরত আমি জিয়াই থাকিব খোঁজো, আপনার আত্মার পোহরত আমি জিয়াই রাখিব খোঁজো পৃথিবীর সকল নতুন পুরুষক।